নমস্কাৰ অনু একাডেমিলৈ স্বাগতম। আজি আমি এনে এজন ব্যক্তিৰ বিষয়ে আলোচনা কৰিম যিজন ব্যক্তিৰ পৰীক্ষা বহি চাই পৰীক্ষকে কৈছিল যে পৰীক্ষকজন পৰীক্ষাৰ্থীতকৈ বেয়া, অৰ্থাৎ পৰীক্ষাৰ্থীজন আছিলে পৰীক্ষকতকৈ ভাল। ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ জন্ম হৈছিল 1884 চনৰ 3 ডিচেম্বৰত বিহাৰৰ চিৱান জিলাৰ জিৰাডে গাঁৱত। তেওঁ আছিল অতি দয়ালু আৰু নিৰ্মল স্বভাৱৰ মহান ব্যক্তি। দেশ আৰু বিশ্বৰ এজন নম্ৰ ৰাষ্ট্ৰপতি হিচাপে তেওঁক সদায় স্মৰণ কৰা হয়। তেওঁ গোটেই জীৱন সৰল জীৱন আৰু উচ্চ চিন্তাধাৰাৰ নীতি মানি চলিছিল। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ পিতৃ মহাদেৱ সহায় পাৰ্চী আৰু সংস্কৃত দুয়োটা ভাষাৰ পণ্ডিত আছিল। তেওঁৰ মাতৃ কমলেশ্বৰী দেৱী এগৰাকী ধৰ্মীয় নাৰী আৰু তেওঁ প্ৰায়েই পুত্ৰসকলৰ আগত ৰামায়ণৰ কাহিনী বৰ্ণনা কৰিছিল। সেই সময়ত পাৰ্চী ভাষাৰ পৰা শিক্ষা আৰম্ভ হৈছিল আৰু যেতিয়া ৰাজেন্দ্ৰ প্ৰসাদৰ 5 বছৰ সম্পূৰ্ণ হ'ল তেতিয়া তেওঁৰ পিতৃ-মাতৃয়ে তেওঁক পাৰ্চী ভাষা শিকাবলৈ এজন মৌলবীক নিয়োগ কৰিছিল। প্ৰাথমিক পৰম্পৰাগত শিক্ষা গ্ৰহণ কৰাৰ পিছত 12 বছৰ বয়সত তেওঁক চাপ্ৰা জিলাৰ স্কুললৈ পঠিয়াই দিয়া হয়, য'ত তেওঁৰ শিক্ষাৰ স্তৰ আৰু অধিক বৃদ্ধি পায়। এই সময়ছোৱাতে ৰাজবংশী দেৱীৰ লগত বিবাহ পাশত আবদ্ধ হয়। ইয়াৰ পিছত তেওঁ জ্যেষ্ঠ ভাতৃ মহেন্দ্ৰ প্ৰসাদৰ সৈতে পাটনালৈ গুচি যায় আৰু তাতেই তেওঁ টি.কে. ঘোষ একাডেমীত 2 বছৰ অধ্যয়ন কৰিছিল। 1902 চনত কলিকতা বিশ্ববিদ্যালয়ৰ প্ৰৱেশ পৰীক্ষাত তেওঁ প্ৰথম স্থান লাভ কৰিছিল আৰু পুৰস্কাৰ হিচাপে তেওঁ প্ৰতি মাহে 30 টকাকৈ বৃত্তি লাভ কৰিছিল। 1905 চনত ৰাজেন্দ্ৰ প্ৰসাদে ভাল নম্বৰেৰে আইন বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ লগতে স্বৰ্ণ পদকো লাভ কৰিছিল। পিছলৈ তেওঁ আইন বিষয়ত ডক্টৰেট ডিগ্ৰীও লাভ কৰে। তেওঁ সদায় এজন ভাল আৰু বুদ্ধিমান ছাত্ৰ হিচাপে পৰিচিত আছিল। এজন পৰীক্ষকে তেওঁৰ পৰীক্ষাৰ উত্তৰ বহীখন দেখাৰ পিছত কৈছিল যে পৰীক্ষকজন পৰীক্ষাৰ্থীতকৈ বেয়া, অৰ্থাৎ পৰীক্ষাৰ্থীজন আছিল পৰীক্ষকতকৈ বহু বেছি ভাল। আইনৰ শিক্ষা সমাপ্ত কৰি ৰাজেন্দ্ৰ প্ৰসাদে অধিবক্তা হৈ ভাৰতীয় স্বাধীনতা আন্দোলনৰ সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰে। তেওঁ বিহাৰ ৰাজ্যৰ এজন বিশিষ্ট নেতা হিচাপে আত্মপ্ৰকাশ কৰিছিল আৰু জাতিৰ পিতা মহাত্মা গান্ধীৰ সমৰ্থক আছিল। 1931 চনৰ লবণ সত্যাগ্ৰহ আৰু 1942 চনৰ ভাৰত ত্যাগ আন্দোলনৰ সময়ত ব্ৰিটিছ প্ৰশাসনে তেওঁক কাৰাগাৰত ভৰাইছিল। 1950 চনত যেতিয়া ভাৰত গণৰাজ্যত পৰিণত হয় তেতিয়া তেওঁ সংবিধান সভাৰ দ্বাৰা ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয়। সভাপতি হিচাপে ডক্টৰ প্ৰসাদে নিৰপেক্ষ ৰাষ্ট্ৰপতি হোৱাৰ পৰম্পৰা প্ৰতিষ্ঠা কৰিছিল। স্বাধীনতাৰ পূৰ্বে 1946 চনৰ 2 ডিচেম্বৰত অন্তৱৰ্তীকালীন চৰকাৰৰ খাদ্য আৰু কৃষি মন্ত্ৰী হিচাপে নিযুক্তি লাভ কৰিছিল। স্বাধীনতাৰ পিছত 1950 চনৰ 26 জানুৱাৰীত যেতিয়া ভাৰতে গণৰাজ্যৰ মৰ্যাদা লাভ কৰে তেতিয়া তেওঁ দেশৰ প্ৰথমজন ৰাষ্ট্ৰপতি হিচাপে পৰিগণিত হয়। 1957 চনত তেওঁ পুনৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয়, যাৰ ফলত তেওঁ দুবাৰকৈ ৰাষ্ট্ৰপতি পদৰ বাবে নিৰ্বাচিত হোৱা একমাত্ৰ ব্যক্তি হিচাপে পৰিগণিত হয়। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ভাৰতীয় জাতীয়তাবাদী আন্দোলনৰ এজন মহান নেতা আৰু ভাৰতীয় সংবিধানৰ স্থপতি আছিল। কাৰ্যকালত তেওঁ কেইবাখনো দেশ ভ্ৰমণ কৰি পাৰমাণৱিক যুগত শান্তি বজাই ৰখাৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল। 1962 চনত তেওঁ ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন বঁটা লাভ কৰে। পিছলৈ ৰাজনীতিৰ পৰা অৱসৰ লৈ জীৱনটো পাটনাৰ সদকত আশ্ৰমত কটায়। 1963 চনৰ 28 ফেব্ৰুৱাৰীত তেওঁ অসুস্থতাৰ বাবে এই পৃথিৱীৰ পৰা বিদায় লয়। যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আমোদজনক আৰু তথ্য সমৃদ্ধ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।